আজি এই ভিডিঅ'টোত আমি খেতিয়ক এজনৰ লগত হোৱা এটা ইণ্টাৰেষ্টিং কাহিনী ডিছকাছ কৰিম। নামটো হৈছে এ লেটাৰ টু গড। যেহেতু তোমালোকে এতিয়া ক্লাছ 9ৰ জাৰ্নি কমপ্লিট কৰি ক্লাছ 10ত আৰম্ভ কৰিব ওলাইছা, তো প্ৰথম চেপ্টাৰটো তোমালোকে পাবা এ লেটাৰ টু গড, আৰু ইয়াৰ ৰাইটাৰ হৈছে জিএল ফুৱেণ্টাছ। তো আমাৰ ষ্টৰিটোত মেইন কেৰেক্টাৰ হৈছে লেঞ্চো। লেঞ্চো হৈছে এজন ফাৰ্মাৰ, এজন খেতিয়ক হয়, আৰু তেওঁ কিহৰ খেতি কৰে? কৰ্ণৰ, মাকৈ খেতি কৰে। তো অহা কিতাপত দিয়া ধৰে আগবাঢ়ি যাওঁ। তো প্ৰথম কি দিছে? দ্য হাউচ, দ্য অনলি ওৱান ইন দ্য এণ্টায়াৰ ভেলী। লেঞ্চো ঘৰটোৱে একমাত্ৰ ঘৰ আছিল সেই গোটেই ভেলীটোত, এণ্টায়াৰ ভেলীত। তাৰপিছত চোৱা, ছেট অন দ্য ক্ৰেষ্ট অফ এ ল' হিল। ক্ৰেষ্ট মানে হৈছে টপ, ওপৰত, একদম ভেলীটোৰ ওপৰত একমাত্ৰ ঘৰ আছিল লেঞ্চোৰ আছিলে। তো মেট্ৰিক পৰীক্ষাত কিন্তু মিনিংবিলাকো সোধে। তো এইবছৰ কি সুধিলে? ক্ৰেষ্টৰ অপ'জিট মিনিংটো সুধিলে। তো বহুতে জানে যে ক্ৰেষ্ট মানে টপ হয়, কিন্তু অপ'জিটটো কি হ'ব? বটম। তো সেইটো কিন্তু আকৌ বহুতো ষ্টুডেণ্টছে ভুল কৰি থৈ আহিলে। সেইটো কাৰণে কুৱেশ্যনটো তোমালোকে ভালকৈ পঢ়ি চাবা, কি সুধিছে পৰীক্ষাত, তাৰপিছত লিখিবা। তাৰপিছত নেক্সট আকৌ ঘৰৰ ডিছক্ৰিপশ্যনৰ কথাই দিছে। তাৰপিছত চোৱা, ফ্ৰম দ্য হাইট ওৱান কুড চি দ্য ৰিভাৰ এণ্ড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ ডটেড উইথ ফ্লাৱাৰ্ছ ডেট অলৱেজ প্ৰমিছড এ গুড হাৰ্ভেষ্ট। তো লেঞ্চৰ ঘৰটো যোনখিনিত আছিল তাৰ পৰা যদি কোনোবা এজনে চায় তেনেহ'লে কি দেখা পাব? তাৰ পৰা চালে ৰিভাৰ দেখা পাব, আৰু দেখা পাব ৰাইপ কৰ্ণফিল্ড, পকি থকা মাকৈ খেতি দেখা পাব, য'ত হোৱাইট কালাৰ ফ্লাৱাৰ্ছ আহিছে। তো ইয়াত মই পিকচাৰ তোমালোকক দেখাব চেষ্টা কৰিছোঁ। তো এনেকুৱা নিচিনা তোমালোকে ইমেজিন কৰি ল'বা। পিকচাৰ্ছ মই এইকাৰণে আনিছোঁ কাৰণ আমি পিকচাৰবিলাক বেছি ভালকৈ মনত ৰাখিব পাৰোঁ। তো তোমালোকে যদি এই পিকচাৰখনে মনত ৰাখা, তাত ধুনীয়াকৈ দেখা পোৱা গৈ আছে ৰিভাৰ আছে, তাৰপিছত কৰ্ণফিল্ড দেখা গৈ আছে, আৰু লেঞ্চৰ ঘৰটো একদম হিল এখনৰ একদম টপত আছে, আৰু তাৰ পৰা চাওঁতে দেখা গৈছে যে মাকৈ গছত ফুল আহিছে। ইয়াৰ মানে এইটোৱে যে এইবাৰ মাকৈ খেতি ভাল হ'ব। তাৰপিছত নেক্সট তোমালোকে চোৱা, দ্য অনলি থিং দ্য আৰ্থ নিডেড ৱাজ এ ডাউন প'ৰ অৰ এটলিষ্ট এ শ্বাৱাৰ। তো খেতি ভাল হ'বৰ কাৰণে এতিয়া মাত্ৰ এটা বস্তুৱে লাগে, সেইটো হৈছে এই ডাউন প'ৰ অৰ এটলিষ্ট এ শ্বাৱাৰ। তো ডাউন প'ৰ কি হয় আৰু শ্বাৱাৰ কি হয় তাৰ মিনিংটো তোমালোকে জানিব লাগিব। তো ইয়াতে চোৱা, এই ডাউন প'ৰৰ মিনিংটো হৈছে এ হেভি ৰেইন বা ছাডেন ফল অফ ৰেইন, আৰু শ্বাৱাৰ মানে হৈছে এই শ্বৰ্ট পিৰিয়ড অফ ৰেইন। তো লেঞ্চক লাগিছিল এজাক হেভি ৰেইনফল লাগিছিল, আৰু সেই তেনেকুৱা নহ'লেও এটলিষ্ট এটা শ্বাৱাৰ লাগিছিলে, মানে শ্বৰ্ট পিৰিয়ডৰ কাৰণে ৰেইন লাগিছিলে। থ্ৰু আউট দ্য মৰ্ণিং লেঞ্চো হু নিউ হিজ ফিল্ড ইণ্টিমেটলি হেড ডান নাথিং এলছ বাট চি দ্য স্কাই টুৱাৰ্ডছ দ্য নৰ্থ ইষ্ট। তো লেঞ্চো যোনে নিজৰ ফিল্ডক বহুত ভাল পাইছিলে আৰু বহুত ক্ল'জলি জানিছিলে, সি গোটেই দিনটো একোৱে কৰা নাছিলে, কিন্তু সি আকাশখন চাই আছিলে নৰ্থ ইষ্ট ডাইৰেকশ্যনত। তাৰপিছত নেক্সট লাইন চাওঁ, উই আৰ ৰিয়েলি গোয়িং টু গেট ছাম ৱাটাৰ ৱমেন। দ্য ৱমেন হু ৱাজ প্ৰিপেয়াৰিং ছাপাৰ ৰিপ্লাইড য়েছ গড উইলিং। তো ইয়াত আমি গম পাইছোঁ লেঞ্চৰ লগত লেঞ্চৰ ৱাইফো আছে, আৰু লেঞ্চই তেওঁৰ ৱাইফক কি বুলি কৈছে যে আজি কিন্তু বৰষুণ দিব, আৰু ৱাইফে কি বুলি ৰিপ্লাই দিছে? য়েছ গড উইলিং, যদি ভগৱানে বিচাৰে নিশ্চয় দিব। তাৰপিছত চোৱা, দ্য অল্ডাৰ বয়জ ৱেৰ ৱৰ্কিং ইন দ্য ফিল্ড হোৱাইল দ্য স্মলাৰ ওৱানছ ৱেৰ প্লেয়িং নিয়েৰ দ্য হাউচ আনটিল দ্য ৱমেন কল দেম অল কাম ফৰ ডিনাৰ। তো ইয়াত কিন্তু কোৱা নাই লেঞ্চৰ কিমান ল'ৰা ছোৱালী আছিলে, কিন্তু লেঞ্চৰ ডাঙৰ ল'ৰাখিনিয়ে কি কৰিছিলে? ফিল্ডত কাম কৰি আছিলে, আৰু যোনখিনি সৰু ল'ৰা আছিলে সিহঁতে ঘৰৰ ওচৰতে খেলি আছিলে। আৰু তেতিয়াই লেঞ্চৰ ৱাইফ যোনে ছাপাৰ বনাই আছিলে, ছাপাৰ মানে ডিনাৰে হয়, তো সিহঁতক ডিনাৰ হৈ গ'ল বুলি ঘৰলৈ মাতিছিলে। তাৰপিছত চোৱা, সিহঁতে ডিনাৰ কৰি থাকোঁতে কি হ'ল? লেঞ্চই যেনেকৈ প্ৰিডিক্ট কৰিছিল যে বৰষুণ দিব, তো তেনেকুৱাকৈ বৰষুণ দিবলৈ ধৰিলে, আৰু নৰ্থ ইষ্ট ডাইৰেকশ্যনত হিউজ মাউণ্টেইন অফ ক্লাউড, মেঘৰে ডাঙৰ পাহাৰ সিহঁতৰ ফালে আগবাঢ়ি আহি আছে। তাৰপিছত চোৱা, দ্য এয়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট, এয়াৰ একদম ফ্ৰেছ হৈ আছিলে, আৰু লেঞ্চো বাহিৰত ওলাই গৈছে। চোৱা, দ্য মেন ৱেণ্ট আউট ফৰ ন' ৰিজন দেন টু হেভ দ্য প্লেজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি। আৰু যিহেতু বৰ ধুনীয়া বতাহ মাৰি আছিলে বাহিৰত, আৰু বৰষুণো দি আছিলে, তো তাকে উপভোগ কৰিবৰ কাৰণে লেঞ্চো বাহিৰত ওলাই গৈছিলে। তাৰপিছত চোৱা, ৱেন হি ৰিটাৰ্ণ হি এক্সক্লেইম, যেতিয়া সি আকৌ ঘৰলৈ উভতি আহিলে সি কি ক'লে? দিছ আৰ এণ্ড ৰেইন ড্ৰপছ, এইখিনি কেৱল মাথো বৰষুণ নহয়, দে আৰ নিউ কইনছ, দ্য বিগ ড্ৰপছ আৰ 10 চেণ্ট পিচেছ এণ্ড লিটিল ওৱানছ আৰ 5 চেণ্ট পিচেছ। তো লেঞ্চই বৰষুণক পইচাৰ লগত তুলনা কৰিছিলে, ডাঙৰ ড্ৰপছখিনি 10 চেণ্ট পিচেছৰ লগত, আৰু যোনখিনি সৰু টোপাল হয় সেইখিনিক 5 চেণ্ট পিচেছ বুলি কৈছিলে। লেঞ্চই বৰষুণক পইচাৰ লগত এইকাৰণে তুলনা কৰিছিলে কাৰণ তাৰ খেতিখিনি একদম ৰেডি হৈ আছিলে, কেৱল মাথো বৰষুণ লাগিছিলে। তো বৰষুণ দিলেহে খেতি ভাল হ'ব, আৰু খেতি ভাল হ'লে লেঞ্চই বেছিকৈ পইচা পাব। তো সেইটোকে কৈছে যে দিছ আৰ এণ্ড ৰেইন ড্ৰপছ দে আৰ নিউ কইনছ। তাৰপিছত চোৱা, উইথ এ ছেটিছফাইড এক্সপ্ৰেছন হি ৰিগাৰ্ডেড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ ফিল্ডছ উইথ ফ্লাৱাৰ্ছ ড্ৰেপড ইন এ কাৰ্টেইন অফ ৰেইন। তো ইয়াত লেঞ্চো ছেটিছফাইড হৈছে, আৰু চব লেঞ্চৰ কাৰণে ভালে চলি আছিলে। তো তেতিয়া কি হ'ল চোৱা, বাট ছাডেনলি এ ষ্ট্ৰং উইণ্ড বিগিন টু ব্ল'। তেতিয়া কি হ'ল? ঘপককৈ বহুত জোৰকৈ বতাহ বলিবলৈ ধৰিলে, আৰু শিল বৰষুণ আৰম্ভ হৈ গ'ল, বৰষুণৰ লগত শিলো পৰিবলৈ ধৰিলে। তো স্ক্ৰীণত যে তোমালোকে দেখা পাইছা এনেকুৱা বগা বগা, তো আইচৰ টুকুৰাবিলাক এনেকুৱাকৈ পৰে, আৰু ইয়াকে ফ্ৰ'জেন পাৰ্টছ বুলিও কৈছে এই চেপ্টাৰটোত। তাৰপিছত নেক্সট লাইনত চোৱা, দিছ ট্ৰুলি ডিড ৰিচেম্বল দ্য নিউ চিলভাৰ কইন। তো এই যোনখিনি শিল হয় এইখিনিহে কিন্তু চিলভাৰ কইনৰ লগত ৰিচেম্বল হৈছে। তাৰপিছত দ্য বয়জ এক্সপ'জিং দেমছেল্ফ টু দ্য ৰেইন ৰেন আউট টু কালেক্ট ফ্ৰ'জেন পাৰ্টছ। তো যোনখিনি ল'ৰা আছিলে সিহঁতে বাহিৰত ওলাই গৈছিলে এই ফ্ৰ'জেন পাৰ্টছখিনি কালেক্ট কৰিবৰ কাৰণে, এই শিলখিনি কালেক্ট কৰিবৰ কাৰণে। তো আমিও তেনেকুৱা কৰোঁ, বৰষুণত শিল বৰষুণ হ'লে কি কৰোঁ? আমিও কালেক্ট কৰিবৰ কাৰণে ওলাই যাওঁ কেতিয়াবা।
তাৰপিছত নেক্সট তোমালোকে চোৱা ইটছ ৰিয়েলি গেটিং বেড নাও এক্সক্লেইম দ্য মেন আই হোপ ইট পাছেছ কুইকলি ইট ডিড নট পাছেছ কুইকলি তো লেঞ্চো এতিয়া ৰিয়েলাইজ কৰিছে যে এইটো কিন্তু ভাল হৈ থকা নাই আৰু সি আশা কৰিছে যাতে এইটো সোনকালে শেষ হৈ যায় কিন্তু তেনেকুৱা নহ'লে আৰু এঘণ্টাৰ কাৰণে হেইলষ্টৰ্ম দিয়ে থাকিলে চোৱা ফৰ এন আৱাৰ দ্য হেইল ৰেইন অন দ্য হাউচ দ্য গাৰ্ডেন দ্য হিল ছাইড দ্য কৰ্ণফিল্ড অন দ্য হোল ভেলী দ্য ফিল্ড ৱাজ হোৱাইট এজ ইট ইজ কভাৰ্ড উইথ চল্ট তো লেঞ্চৰ গোটেই খেতিখনে বৰবাদ হৈ গ'লগৈ কৰ্ণফিল্ড গোটেই হেইল ষ্ট'নছেদি কভাৰ্ড হৈ গ'লগৈ আৰু চাই এনেকুৱা লাগিছিলে যে গোটেই খেতিখন চল্টেদি কভাৰ্ড হৈ গৈছেগৈ তো ইয়াতো তোমালোকে চাব পৰা বৰফেদি কভাৰ হৈ গৈছিলেগৈ গোটেইখন তাৰপিছত চোৱা নট এ লিভ ৰিমেইন অন দ্য ট্ৰিজ দ্য কৰ্ণ ৱাজ ট'টেলি ডেষ্ট্ৰইড দ্য ফ্লাৱাৰ ৱেৰ গন ফ্ৰম দ্য প্লেণ্টছ লেঞ্চৰ চ'ল ৱাজ ফিল্ড উইথ ছেডনেছ তো গোটেই খেতিখন বৰবাদ হৈ গৈছিলেগৈ লিভ আৰু ফ্লাৱাৰ্ছ প্লেণ্টত লাগি থকা নাছিলে আৰু চব খৰি গৈছিলে আৰু লেঞ্চো যোন প্ৰথম পূৰা হেপী হৈ আছিলে বৰষুণ দিয়াৰ কাৰণে এতিয়া পূৰা ছেড হৈ গ'লগৈ তো ইয়াত তোমালোকে চাব পৰা লেঞ্চৰ চ'ল ৱাজ ফিল্ড উইথ ছেডনেছ তো এই টাৰ্মটো মনত ৰাখিবা কুৱেশ্যন এনচাৰ কৰোঁতেও আমাক এইটো লাগিব তাৰপিছত নেক্সট তোমালোকে চোৱা ৱেন দ্য ষ্টৰ্ম হেড পাছ হি ষ্টুড ইন দ্য মিডল অফ দ্য ফিল্ড এণ্ড ছেইড টু হিজ ছন এ প্লেগ অফ লোকাছ উড হেভ লেফ্ট মোৰ দেন দিছ তো যেতিয়া হেইলষ্টৰ্ম শেষ হৈ গৈছিলেগৈ লেঞ্চো একদম ফিল্ডৰ মাজত থিয় হৈছিলে আৰু তাৰ ল'ৰাখিনিক কৈছিলে কি বুলি কৈছিলে এ প্লেগ অফ লোকাছ উড হেভ লেফ্ট মোৰ দেন দিছ তো প্লেগ অফ লোকাছ হৈছে এটা গ্ৰুপ অফ ইনচেক্ট যোনে খেতি বৰবাদ কৰি দিয়ে তো তেনেকুৱা ইনচেক্টেও ইয়াতকৈ বেছি এৰিলে হয় দ্য হেইল হেজ লেফ্ট নাথিং তো হেইলষ্টৰ্মে কিন্তু একোৱে এৰা নাই তাৰপিছত চোৱা লেঞ্চো কি কৈছে দিছ ইয়েৰ উই উইল হেভ ন' কৰ্ণ দ্য নাইট ৱাজ এ চ'ৰফুল ওৱান অল আৱাৰ ৱৰ্ক ফৰ নাথিং তো যিমানখিনি কষ্ট লেঞ্চোৱে কৰিছিলে গোটেইখিনি মাটিত মিলি গৈছিলে দেৰ ইজ ন' ওৱান হু কেন হেল্প আছ আৰু এতিয়া আমাক কোনেও সহায় কৰিব নোৱাৰিব উই উইল অল গ' হাংৰি দিছ ইয়েৰ তো এইবছৰ আমি সকলো ভোকতে থাকিব লাগিব বাট ইন দ্য হাৰ্ট অফ হু লিভড ইন ডেট চলিটেৰী হাউচ চলিটেৰী মানে হৈছে অকলশৰীয়া লোনলি বুলি তোমালোকে মনত ৰাখিবা মিনিংটো তো গোটেই ভেলীৰ মাজত অকলে থকা লেঞ্চৰ পৰিয়ালটোৰ এতিয়া লাষ্ট হোপ আছিল কি হেল্প ফ্ৰম গড তো এতিয়া অকল ঈশ্বৰেহে সিহঁতক সহায় কৰিব পাৰিব তো সেইটোৱে লেঞ্চৰ লাষ্ট হোপ আছিল হেল্প ফ্ৰম গড তাৰপিছত লেঞ্চৰ নিজৰ ফেমিলিটোকে কৈছিল যে ডোণ্ট বি আপছেট ইভেন দো দিছ ছিমছ লাইক এন টোটেল লছ যদিও এইটো সম্পূৰ্ণভাৱে লছ দেখা গৈছে ৰিমেম্বাৰ ন' ওৱান ডাইছ অফ হাংগাৰ কোনো ভোকত নমৰে তাৰপিছত চোৱা অলথো দ্য নাইট লেঞ্চৰ থট অনলি অফ হিজ ওৱান হোপ হেল্প ফ্ৰম গড তো গোটেই ৰাতিটো লেঞ্চই অকল এটা কথাই ভাবিলে যে এতিয়া অকল ঈশ্বৰে তেওঁক সহায় কৰিব পাৰিব তো ঈশ্বৰৰ চকুৰ পৰা একো সাৰি যাব নোৱাৰে আৰু এজনৰ মনত কি চলি আছে সেইটো ঈশ্বৰে গম পায় তো এই লাইনখিনিত তাকে কৈছে তাৰপিছত চোৱা লেঞ্চো ৱাজ এন অক্স অফ এ মেন ৱৰ্কিং লাইক এন এনিমেল ইন দ্য ফিল্ড তো লেঞ্চক অক্সৰ লগত তুলনা কৰিছে অক্স মানে হৈছে বলদ গৰু যোনটো খেতিত হাল বাওঁতে প্ৰয়োজন হয় তো তেনেকুৱা নিচিনা কম্পেয়াৰ কৰিছে কাৰণ লেঞ্চই বহুত হাৰ্ডৱৰ্ক কৰিছিল এনিমেলৰ দৰে বাট ষ্টিল হি ন' হাউ টু ৰাইট কিন্তু লেঞ্চই লিখা পঢ়া কৰিবৰ কাৰণে জানিছিলে আৰু নেক্সট ছানডে সি কি কৰে চোৱা দ্য ফলোৱিং ছানডে এট ডে ব্ৰেক মানে হৈছে ডন বা একদম ছানৰাইজৰ সময়খিনিত এট ডে ব্ৰেক হি বিগেন টু ৰাইট এ লেটাৰ সি এখন চিঠি লিখিবলৈ ধৰিছিল হুইচ হি হিমছেল্ফ উড কেৰি টু দ্য টাউন এণ্ড প্লেচ ইট ইন দ্য মেইল আৰু সি সেইখন নিজে টাউনত লৈ যায় মেইল বক্সত দিছিলে চিঠিখন বেলেগ একো নাছিলে কিন্তু আছিলে এখন লেটাৰ টু গড চিঠিখন সি ঈশ্বৰলৈ লিখিছিলে তো আহা চাওঁ চিঠিখনত লেঞ্চো এনেকুৱানো কি লিখিছিলে গড হি ৰোড ইফ ইউ ডোণ্ট হেল্প মি মাই ফেমিলি এণ্ড আই উইল গ' হাংৰি দিছ ইয়েৰ তুমি যদি মোক সহায় নকৰা তেনেহ'লে মই আৰু মোৰ পৰিয়াল এবাৰ ভোকতে থাকিব লাগিব আই নিড এ 100 pesos ইন অৰ্ডাৰ টু শ্ব' মাই ফিল্ড এগেইন আৰু মাকৈ খেতি আকৌ লগাবৰ কাৰণে আৰু একেদিন লেঞ্চৰ পৰিয়ালটো চলিবৰ কাৰণে 100 pesos এটা তাক প্ৰয়োজন হৈছে কাৰণ হেইলষ্টৰ্মে সকলোবোৰ ডেষ্ট্ৰয় কৰি দিছে আৰু চিঠিৰ এনভেলপখনত সি কি লিখিছে টু গডৰ কাৰণে বুলি লিখিছে তাৰপিছত চিঠিখন তাত সোমাই সি টাউনলৈ গ'ল টাউনত নিজে কষ্ট কৰি গৈ কি কৰিছে এট দ্য পোষ্ট অফিচ হি প্লেচ এ ষ্টেম্প তো পোষ্ট অফিচত গৈ লেঞ্চৰ ষ্টেম্প লগালে আৰু চিঠিখন মেইল বক্সৰ ভিতৰত ভৰাই দিলে তাৰপিছত কি হ'ল চোৱা ওৱান অফ দ্য এমপ্লয়িজ হু ৱাজ পোষ্টমেন এণ্ড অলছ' হেল্প দ্য পোষ্ট অফিচ তো পোষ্ট অফিচৰে এজন এমপ্লয় যোন পোষ্টমেন হয় সি সেই লেটাৰখন ওলালে চোৱা ৱেন টু হিজ বছ লাফিং হেৰ্টিলি এণ্ড শ্ব'ড হিম দ্য লেটাৰ তো পোষ্ট অফিচৰ সেই এমপ্লয়জন যোনজন পোষ্টমেন হয় তেওঁ চিঠিখন পাই বহুত হাঁহিলে আৰু পোষ্টমাষ্টাৰক দিলে চিঠিখন তো চোৱা পোষ্টমেনে হাঁহি হাঁহি নিজৰ বছৰ ওচৰলৈ গ'ল যোনজন পোষ্টমাষ্টাৰ হয় আৰু তেওঁক চিঠিখন দিলে আৰু দেখালে যে চিঠিখন কাৰ কাৰণে হয় চিঠিখন গডৰ কাৰণে হয় নেভাৰ ইন হিজ কেৰিয়াৰ এজ এ পোষ্টমেন হেড হি নোন দ্য এড্ৰেছ দ্য পোষ্টমাষ্টাৰ এ ফেড এমিয়েবল ফেল' অলছ' ব্ৰক আউট লাফিং তো পোষ্টমেনে তেনেকুৱা নিচিনা এড্ৰেছ নিজৰ লাইফত দেখা নাছিলে কোনেও তেনেকুৱা নিচিনা চিঠি লিখা নাছিলে তো পোষ্টমাষ্টাৰ যোনজন এজন ফেড আৰু এমিয়েবল পাৰ্চন হয় এমিয়েবল মানে হৈছে ফ্ৰেণ্ডলি তো তেওঁ হাঁহিবলৈ ধৰিলে বাট অলমষ্ট ইমিডিয়েটলি কিন্তু সোনকালে তেওঁ আকৌ ছিৰিয়াছ হৈ গ'লগৈ এণ্ড টেপিং দ্য লেটাৰ অন দ্য ডেস্ক চিঠিখন নিজৰ ডেস্কত থ'লে আৰু ক'লে হোৱাট ফেইথ কি বিশ্বাস আই উইচ আই হেড দ্য ফেইথ অফ দ্য মেন টু মোৰ যদি এনেকুৱা বিশ্বাস থাকিল হয় হু ৰোড দিছ লেটাৰ ষ্টাৰ্টিং আপ কৰেছপণ্ডেঞ্চ উইথ গড
তো পোষ্ট মাষ্টাৰে কৈছে যে মোৰ যদি এনেকুৱা বিশ্বাস হ'ল হয় এই মানুহজনৰ দৰে যোনে ঈশ্বৰকে ডাইৰেক্ট চিঠি লিখি দিছে। তাৰপিছত নেক্সট চোৱা, চ' ইন অৰ্ডাৰ নট টু চেক দ্য ৰাইটাৰ্ছ ফেইথ ইন গড দ্য পোষ্ট মাষ্টাৰ কেম আপ উইথ এন আইডিয়া এনচাৰ দ্য লেটাৰ। তো পোষ্ট মাষ্টাৰেও বিচৰা নাছিল যে লেঞ্চৰ যোনটো বিশ্বাস ঈশ্বৰৰ ওপৰত সেইটো যাতে ভাঙি যায়। তো পোষ্ট মাষ্টাৰে সেইটো কাৰণে আইডিয়া এটা লৈ আহিলে যে লেঞ্চৰ যোনখন লেটাৰ হয় সেইখন সিহঁতে এনচাৰ দিব। তাৰপিছত চোৱা, বাট ৱেন হি অপেন ইট ৱাজ এভিডেণ্ট ডেট টু এনচাৰ ইট নিডেড ছামথিং মোৰ দেন গুডউইল। তো অকল ভাল কাম কৰিম বুলিয়ে লেঞ্চক সহায় কৰিব নোৱাৰে, কাৰণ লেঞ্চক প্ৰয়োজন হৈছে পইচাৰ। লেঞ্চক 100 পেছছ লাগে। কিন্তু পোষ্ট মাষ্টাৰো একদম ফিক্স হৈ আছিল যে লেঞ্চক সহায় কৰিবই। চোৱা কি কৰিলে হি আস্কড ফৰ মানি ফ্ৰম হিজ এমপ্লয়িজ। হি হিমছেল্ফ গিভ এ পাৰ্ট অফ হিজ চেলাৰী এণ্ড ছেভাৰেল ফ্ৰেণ্ডছ অফ হিজ ৱেৰ অব্লিগড টু গিভ ছামথিং ফৰ এন এক্ট অফ চেৰিটি। তো কি কৰিলে চোৱা, সি নিজৰ এমপ্লয়িজবিলাকৰ পৰা অকণমান পইচা কালেক্ট কৰিলে, নিজৰ চেলাৰীৰ এটা পাৰ্টটো দিলে, আৰু যিমান ফ্ৰেণ্ডছ আছিল সিহঁতৰ পৰাও কিবা এটা বিচাৰিলে এজ এ এক্ট অফ চেৰিটি। তো ইয়াত পোষ্ট মাষ্টাৰ আৰু পোষ্ট অফিচৰ এমপ্লয়িজখিনি এটা ভাল কামে কৰিবলৈ গৈছিলে, কিন্তু এণ্ডিংটো তোমালোকে চাবা, কাৰণ আনএক্সপেক্টেড হয়। তাৰপিছত চোৱা কি হ'ল, ইট ৱাজ ইম্পচিবল ফৰ হিম টু গেট হাৰ টুগেডাৰ দ্য 100 পেছছ, চ' হি ৱাজ এবল টু চেণ্ড দ্য ফাৰ্মাৰ অনলি এ লিটিল মোৰ দেন হাফ। তো ইমান কম দিনৰ ভিতৰত পোষ্ট মাষ্টাৰৰ কাৰণে এইটো পচিবল নাছিল যে 100 পেছছ গোটোৱাটো। তো এইটো কাৰণে সি যিমান লেঞ্চক খুজিছিল তাৰ আধাতকৈ অকণমান বেছিহে দিবলৈ পাৰিছিলে। তো কিমান দিছিলে, 70 পেছছ দিছিলে। তাৰপিছত চোৱা, হি পুট দ্য মানি ইন দ্য এনভেলপ এড্ৰেছ টু লেঞ্চো এণ্ড ৰাইট ইট এ লেটাৰ কণ্টেইনিং অনলি এ ছিংগল ৱৰ্ড এজ এ ছিগনেচাৰ গড। তো সেই পইচাখিনি এনভেলপত সোমাই দিছিলে আৰু ছিগনেচাৰ কি দিছিলে, গড বুলি ছিগনেচাৰ কৰিছিলে পোষ্ট মাষ্টাৰে। তাৰপিছত নেক্সট চোৱা, দ্য ফলোয়িং ছানডে লেঞ্চো কেম এ বিট আৰ্লিয়াৰ দেন ইউজুৱেল টু আস্ক ইফ দেয়াৰ ৱাজ এ লেটাৰ ফৰ হিম। তাৰপিছত নেক্সট ছানডে লেঞ্চো আকৌ পোষ্ট অফিচলৈ যায় আৰু সোধে তাৰ কাৰণে লেটাৰ আহিছে নেকি। ইট ৱাজ পোষ্টমেন হিমছেল্ফ হু হেণ্ডেড দ্য লেটাৰ টু হিম। পোষ্টমেনে নিজে সেই লেটাৰখন লেঞ্চক ধৰাই দিয়ে। While the postmaster, experiencing the contentment of a man who has performed a good deed, looked on from his office. তো পোষ্টমেনে লেঞ্চক লেটাৰখন দিয়ে আৰু পোষ্ট মাষ্টাৰে তেওঁৰ অফিচৰ পৰা চাই আছিলে লেঞ্চক কি ৰিয়েক্ট কৰে। লেঞ্চৰ কিন্তু লেটাৰখন পাই অলপো ছাৰপ্ৰাইজ হোৱা নাছিলে। ইয়াত তোমালোকে চোৱা, লেঞ্চো শ্ব'ড নট দ্য স্লাইটেষ্ট ছাৰপ্ৰাইজ অন চিইং দ্য মানি ছাচ ৱাজ হিজ কনফিডেঞ্চ। তাৰ একদম পূৰা কনফিডেঞ্চ আছিল যে গডে তেওঁক লেটাৰটো ৰিপ্লাই দিবই। চোৱা, বাট হি বিকেম ভেৰি এংগ্ৰি ৱেন হি কাউণ্টেড দ্য মানি। নেক্সট চোৱা, গড কুড নট হেভ মেড এ মিষ্টেক নৰ কুড হি ডিনাইড লেঞ্চো হোৱাট হি হেড ৰিকুৱেষ্টেড। তো লেঞ্চই যেতিয়া কম পইচা পাইছিলে, তো লেঞ্চই ভাবিছিলে যে গডেতো ভুল কৰিব নোৱাৰে, ঈশ্বৰে কেতিয়াও ভুল কৰিব নোৱাৰে, আৰু লেঞ্চও এনেই পইচা খোজা নাছিলে। লেঞ্চৰ গোটেই ক্ৰপছ বৰবাদ হৈ গৈছিলে আৰু তাক সঁচাকৈ প্ৰয়োজন হৈছিল পইচাৰ। ইমিডিয়েটলি লেঞ্চো ৱেণ্ট আপ টু দ্য উইণ্ড' টু আস্ক ফৰ পেপাৰ এণ্ড ইংক। অন দ্য পাব্লিক ৰাইটিং টেবল হি ষ্টাৰ্টেড টু ৰাইট। তো লেঞ্চই লেটাৰখন পঢ়ি পোষ্ট অফিচতে পেপাৰ আৰু ইংক খুজিলে আৰু পাব্লিক টেবুলত লিখিবলৈ আৰম্ভ কৰিলে। আৰু এইবাৰ যেতিয়া সি লিখিছিলে, চোৱা কি হৈছিল, উইথ মাছ ৰিংকলিং অফ হিজ ব্ৰ'জ কজড বাই এফৰ্ট হি হেড টু মেক এন এক্সপ্ৰেছন। তো পূৰা খঙত লিখিবলৈ ধৰিলে এই লেটাৰখন। তো পিকচাৰ তোমালোকে চাব পাৰা, চকু একদম কোচ খাই আছে, আইব্ৰ'ছো ৰিংকলড হৈ আছে। ৱেন হি ফিনিছ হি ৱেণ্ট টু দ্য উইণ্ড' টু বাই এ ষ্টেম্প হুইচ হি লিকড এণ্ড দেন এফিক্সড টু দ্য এনভেলপ। তাৰপিছত সি ষ্টেম্প এটা ল'লে, লিক কৰিলে আৰু এনভেলপটোত লগাই দিলে উইথ এ ব্ল' অফ হিজ ফিষ্ট, মানে একদম জোৰে লগাই দিলে। তাৰপিছত নেক্সট তোমালোকে চোৱা, দ্য মোমেণ্ট দ্য লেটাৰ ফেল ইন টু দ্য মেইল বক্স। যেতিয়া লেটাৰখন মেইল বক্সত পৰিল, পোষ্ট মাষ্টাৰ ৱেণ্ট টু অ'পেন ইট। পোষ্ট মাষ্টাৰে সেইটো খুলি চাবৰ কাৰণে গ'ল। তো লেটাৰখন পঢ়ি পোষ্ট মাষ্টাৰ আচৰিত হৈ গ'ল। চোৱা কি লিখা আছিলে, গড অফ দ্য মানি ডেট আই আস্ক ফৰ অনলি 70 পেছছ ৰিস্ক মি। যিমান পইচা লেঞ্চক সুধিছিল তাৰ অকল 70 পেছছহে সি পালে। চেণ্ড মি দ্য ৰেষ্ট চিন্স আই নিড ইট ভেৰি মাছ। আৰু যিখিনি বাকী আছে সেইখিনিও সোনকালে পঠাই দিবলৈ ক'লে, কাৰণ লেঞ্চক বহুত প্ৰয়োজন হৈছে। বাট ডোণ্ট চেণ্ড ইট টু মি থ্ৰু দ্য মেইল বিকজ দ্য পোষ্ট অফিচ এমপ্লয়িজ আৰ এ বাঞ্চ অফ ক্ৰুকছ লেঞ্চো। তো ইয়াত লেঞ্চক কি ক'লে যে বাকী থকা পইচাখিনি কিন্তু পোষ্ট অফিচৰ জৰিয়তে লেঞ্চক পঠাব বাধা দিলে। কিয়, কাৰণ পোষ্ট অফিচৰ এমপ্লয়িজখিনি কিন্তু ভাল নহয়, সিহঁত চুৰ হয় বুলি লেঞ্চই কৈছে। কাৰণ তেওঁ যোনখিনি পইচা বাকী আছিলে সেইখিনি নিশ্চয় পোষ্ট অফিচৰ মানুহখিনিয়ে মাৰি দিছে বুলি তেওঁ গডক কৈছে। তো ষ্টৰিটো এণ্ডটো অকণমান আনএক্সপেক্টেড হয়। যোনখিনি মানুহে লেঞ্চক সহায় কৰিলে বা লেঞ্চক সহায় কৰিবৰ কাৰণে আগুৱাই আহিলে, সিহঁতকে লেঞ্চই পিছত চুৰ বুলি ক'লে। তো ইমান আছিলে ষ্টৰিটোত। আই হোপ তোমালোক সকলোৱে বুজি পাইছা। কিবা যদি ডাউট বা কনফিউজন আছে মোক কমেণ্ট বক্সত সুধিবা। তো অভাৰঅল ক'বলৈ গ'লে লেঞ্চো এজন ফাৰ্মাৰ আছিলে আৰু তেওঁ মাকৈ খেতি কৰিছিলে। তো এদিন তেওঁ খেতি বৰবাদ হৈ যায়গৈ হেইলষ্টৰ্মৰ কাৰণে, আৰু তেওঁ গডলৈ লেটাৰ লিখে। আৰু লেঞ্চৰ লেটাৰখন পোষ্টমাষ্টাৰে পঢ়ে আৰু পঢ়ি লৈ লেঞ্চক হেল্প কৰিবলৈ ডিচাইড কৰে। নিজৰ অকণমান চেলাৰী আৰু পোষ্ট অফিচ এমপ্লয়িজৰ পৰা পইচা কালেক্ট কৰি তেওঁ লেঞ্চলৈ পঠাই দিয়ে। কিন্তু পইচা যিহেতু সম্পূৰ্ণ নাথাকে, তো লেঞ্চই ভাবে যে পোষ্ট অফিচ এমপ্লয়িজে তেওঁ পইচাখিনি চুৰ কৰিছে বুলি।
তো ইনটেক্স কুৱেশ্যনত তোমালোকে চোৱা ৱাজ লেঞ্চো ছাৰপ্ৰাইজ টু ফাইণ্ড এ লেটাৰ লেঞ্চো ছাৰপ্ৰাইজ হৈছিল নেকি ন' লেঞ্চো ছাৰপ্ৰাইজ হোৱা নাছিলে লেঞ্চৰ পূৰা বিশ্বাস আছিলে যে গডে তেওঁক নিশ্চয় ৰিপ্লাই দিবই তাৰপিছত তেনেকুৱাকৈ তুমি বনাই লিখি দিবা ছেকেণ্ড নম্বৰ কুৱেশ্যনটো চোৱা হোৱাট মেড হিম এংগ্ৰি লেঞ্চো এইকাৰণে এংগ্ৰি হৈছিলে কাৰণ লেঞ্চো বিচাৰিছিলে 100 পেজছ কিন্তু লেঞ্চো কিমান পাইছিলে 70 পেজছহে পাইছিলে আৰু লেঞ্চো ভাবিছিলে যে ঈশ্বৰেতো ভুল কৰিব নোৱাৰে তো নিশ্চয় পোষ্ট অফিচৰ মানুহবিলাকে কিবা গণ্ডগোল কৰিছে তো সেইটো ভাবিছিলে তাৰপিছত নেক্সট কুৱেশ্যনছ তোমালোকে চোৱা হু অৰ হোৱাট ডিড লেঞ্চো হেভ ফেইথ ইন লেঞ্চৰ কাৰ ওপৰত বিশ্বাস আছিল ঈশ্বৰৰ ওপৰত হোৱাট ডিড হি ডু লেঞ্চো কি কৰিছিলে লেঞ্চো ঈশ্বৰলৈ চিঠি লিখিছিলে হি ৰোট এ লেটাৰ টু গড তো তেনেকৈ আছে হোৱাট ডিড দ্য পোষ্টমাষ্টাৰ ডু দেন পোষ্টমাষ্টাৰ ডিচাইডেড টু হেল্প লেঞ্চো কেনেকৈ সহায় কৰিছিল সেইখিনি তোমালোকে বনাই লিখি দিবা হি গিভ এ পাৰ্ট অফ হিজ চেলেৰি কালেক্টেড মানি ফ্ৰম হিজ এমপ্লয়জ এণ্ড গিভ ইট টু লেঞ্চো তো ইয়াৰে লগত শেষ হৈছে আমাৰ এই লেটাৰ টু গড চেপ্টাৰটো তো কমপ্লিট একদম লাইন বাই লাইন পঢ়াই দিয়া হৈছে তো তোমালোকে যেনেকুৱাই কুৱেশ্যন নাহক কিয় নিশ্চয় কৰিব পাৰিবা তো এতিয়া আমি এই লেটাৰ টু গডটো ডিছকাছ কৰিলোঁ ইয়াৰ পিছত এই টাইগাৰ ইন দ্য জু তাৰপিছত আমাণ্ডা তো তেনেকুৱা নিচিনা চেপ্টাৰখিনি আমি সোনকালে চেনেলত লৈ আহিম তো ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাবা কিবা যদি ইম্প্ৰুভমেণ্ট কৰিব লাগে সেইটো কৈ দিবা তো আমি তেনেকুৱাও কৰিব চেষ্টা কৰিম তো এবাৰটো উইথ এনিমেশ্যনছ আমি লৈ আহিছোঁ কিন্তু ইয়াৰ আগত যোৱা বছৰে মই এটা ভিডিঅ' দিছিলোঁ এই লেটাৰ টু গডৰ ওপৰত তো তাতো এতিয়ালৈ কমেণ্ট আহি আছে ষ্টুডেণ্টছে কৈছে যে বৰ ধুনীয়াকৈ বুজি পাইছে তো এইবাৰ ভাবিলোঁ যে ইমেজ আৰু এনিমেশ্যন দি তোমালোকৰ কাৰণে লৈ আহোঁ তো যাতে তোমালোকে আৰু ভালকৈ বুজি পাবা বাকীবোৰ চেপ্টাৰৰ ওপৰতো কাম চলি আছে যেতিয়া কমপ্লিট হ'ব আমি ইউটিউবত লৈ আহিম আৰু যিহেতু এনেকুৱা নিচিনা কোৱালিটি ভিডিঅ' আনিবৰ কাৰণে অকণমান ইনভেষ্টমেণ্টৰো প্ৰয়োজন হয় তো সেইটো কাৰণে আমি ফ্ৰী আৰু পেইড দুটাই ৰাখিম বুলি ভাবিছোঁ তো ফ্ৰীতে তোমালোকে ইউটিউবত এক্সপ্লেনেশ্যনখিনি পাই থাকিবা কিন্তু এক্সপ্লেনেশ্যনৰ উপৰিও যদি তোমালোকক কুৱেশ্যন এনচাৰ লাগে তাৰপিছত যদি MCQ টেষ্ট দিব মন আছে তেনেহ'লে MCQ টেষ্টটো দিব পাৰিবা আৰু তাৰ উপৰিও কিবা যদি বুজি নোপোৱা লেকচাৰবিলাকত তেনেহ'লে ডাইৰেক্টলি মেছেজ দি সুধিবও পাৰিবা তো এপটো অ'পেন কৰিলে তোমালোকে এনেকুৱা নিচিনা ইণ্টাৰফেচ এটা পাই যাবা তাতে SSLC 2026 ইংলিছটো ক্লিক কৰিবা তো যেতিয়া ক্লিক কৰিবা এনেকুৱা নিচিনা অ'পেন হৈ যাব তো ইয়াত টপিকছবিলাক লিখা আছে চোৱা এই লেটাৰ টু গড নেলছন মেণ্ডেলা এই টাইগাৰ ইন দ্য জু তো তেনেকুৱা নিচিনা আছে ধৰি লোৱা টাইগাৰ ইন দ্য জুটো তোমাৰ চাব মন গৈছে তো ক্লিক কৰিলে ইয়াতে তোমালোকে এক্সপ্লেনেশ্যন ভিডিঅ'টো পাই যাবা তো আজি যেনেকুৱা দিয়া আছে ছেইম তেনেকুৱাই আছে আৰু ডকুমেণ্টছত তোমালোকে যাবা তাত যদি ষ্টাডি মেটেৰিয়েলছ কিবা দিয়া আছে সেইখিনিও তোমালোকে পাই যাবা তো কাম চলি আছে কমপ্লিট হোৱা নাই তো এতিয়ালৈ অকল এই টাইগাৰ ইন দ্য জু আৰু এই লেটাৰ টু গডৰ দিয়া হৈ আছে তো তেনেকুৱা নিচিনা কুৱেশ্যন এনচাৰখিনি আহিলেও আপডেট হৈ যাব আৰু ইয়াতে চোৱা চাৰ্টৰ অপশ্যনো আছে টেষ্টৰ অপশ্যনো আছে কিবা নোৱাৰিলে তোমালোকে ডাইৰেক্টলি মেছেজ দিও সুধিব পাৰিবা আৰু কুৱেশ্যন এনচাৰখিনি যেতিয়া আহি যাব তাতে আপডেট হৈ যাবগৈ আৰু এই গোটেইখিনি তোমালোকে পাবা 499 ৰুপিছত আৰু গোটেই বছৰটোৰ কাৰণে হয় বাৰে বাৰে মান্থলি নহয় এইটো এবাৰে তোমালোকে দিব লাগিব 499 আৰু গোটেই বছৰটোৰ কাৰণে পাই যাবাগৈ সো পেইড কণ্টেণ্টছখিনিতো পাবাই লগতে 1-to-1 চাৰ্ট মানে মেছেজ দিলে তোমালোকে দিব পাৰিবা কিবা যদি সুধিব লগা আছে তাৰপিছত কুৱেশ্যন পেপাৰ অল এক্সামৰ পাই যাবা ইউনিট টেষ্ট হ'ব ইউনিট টেষ্টৰ কুৱেশ্যন পেপাৰ পাবা হাফ ইয়াৰলি হ'ব হাফ ইয়াৰলি কুৱেশ্যন পেপাৰ পাবা তো তেনেকুৱাকৈ টেষ্টটো দিব পাৰিবা তো যদি তোমালোকে ল'ম বুলি ভাবিছা এই নাম্বাৰটোত যোগাযোগ কৰিব পাৰা আৰু যদি ভাবিছা নাই মই বস্তুখিনি চাই ল'ব লাগিব ঠিকে আছে নে নাই তেনেহ'লে তোমালোকে 149 ৰুপিছৰ ইউনিট টেষ্টলৈ বেটছটো ল'ব পাৰা মানে ইউনিট টেষ্টলৈ বস্তুখিনি পাই থাকিবা যি কণ্টেণ্ট আছে ইউনিট টেষ্টৰ কাৰণে সেইখিনি পাবা কুৱেশ্যন পেপাৰো পাবা ইউনিট টেষ্টৰ আৰু টেষ্টটো দিব পাৰিবা MCQৰ কাৰণে তো এইটো হৈছে 149 ৰুপিছ তাত তোমালোকৰ এপ্ৰিল আৰু মে' মান্থৰ কাৰণে হ'ব আৰু এপ্ৰিল আৰু মে' মান্থত যি চেপ্টাৰ আছে সেইখিনি তোমালোকক পঢ়াই দিয়া হ'ব তাৰোপৰি যিহেতু ভিডিঅ'টো তোমালোকে একদম লাষ্টলৈ চাই আছা আৰু চিৰিয়াছ আছা মেট্ৰিক পৰীক্ষাৰ কাৰণে তো সেইটো কাৰণে তোমালোকে 499 ৰুপিছ দিব নালাগে তোমালোকে জাষ্ট 449 ৰুপিছ দিও বেটছটো ল'ব পাৰিবা তো আজিয়ে কণ্টেক্ট কৰা আৰু তোমালোকৰ কাৰণে কোডটো হ'ব IAN25 তো যদি এই পেকটো তোমালোকে ল'ম বুলি ভাবিছা তেনেহ'লে এই নাম্বাৰটোত তোমালোকে মেছেজ দি চাবা হোৱাটছএপত মেছেজ দি দিবা আৰু এই কোডটো জনাবা যদিহে ল'ম বুলি ভাবিছা আৰু যদি পইচাৰ প্ৰব্লেমো আছে কোনো কথা নাই তোমালোকে ইউটিউবত ফ্ৰীতে ভিডিঅ'ছখিনি পায়ে থাকিবা তো মই ট্ৰাই কৰি আছোঁ নেক্সট তোমালোকৰ কাৰণে এই টাইগাৰ ইন দ্য জু চেপ্টাৰটো লৈ আহিবৰ কাৰণে কাৰণ এপ্ৰিল মাহত এই দুটা চেপ্টাৰে আহিব এই লেটাৰ টু গড আৰু এই টাইগাৰ ইন দ্য জুৱে তোমালোকক স্কুলত পঢ়াব বাকী তোমালোকে হোৱাটছএপ চেনেলত জইন হৈ থাকিবা তাত সকলো ধৰণৰ আপডেটছ পাই থাকিবা কেতিয়া বাকীখিনি ভিডিঅ'ছ আহিব ইউটিউবত সেইটোও গম পাই যাবা তো লিংকটো পিন কমেণ্টত দিয়া আছে তাত ক্লিক কৰিলে হোৱাটছএপ পেজটো পাই যাবা তো সেই পেজটো ফ'ল' কৰি ৰাখিবা তাৰোপৰি এইটো হৈছে আমাৰ ইনষ্টাগ্ৰাম পেজ যদি তোমালোকে ইনষ্টাগ্ৰাম ইউজ কৰা ইনষ্টাগ্ৰাম পেজটো ফ'ল' কৰি ৰাখিবা আৰু যদি ইউজ নকৰা কোনো কথা নাই খালি আমাক ইউটিউবত ছাবস্ক্ৰাইব কৰি ৰাখিবা আমি যিমান পাৰোঁ তোমালোকক সহায় কৰি যাম